বাৰিষাৰে বৰষা হোৱা বুকুতে নামিতো চোৱা তাতে দুয়ো ভিজিম মৰমতে নপতিলেও পতাই চাম নুবুজিলেও বুজাই চাম বেয়া পালে পাবি মোক ইমানতো যদি তোক ঘৰৰ পৰা নিদিয়ে পলুৱাই লৈ যাম মইনাকৈ বাখৰ ৰৈ যা বুকুতে বান্ধি ৰৈ যা তোৰ মৰমতে জিও নেলাগে ভোকৰ ভাৰ তই মোৰ পৃথিৱী যে এতিয়া হবা আমাৰ মৰমে সাৰ পাব চকুৱে কথা কলে ইমান মৰম লাগে কাষলে তুমি আহিলে বুকু কঁপি উঠে চকুৱে কথা কলে হায়ৈ কি নকওঁ লাগে হায়ৈ উঠতে লাগি ধৰে হায়ৈ বুকুতে খুন্দা মাৰে তই আহিলে কাষৰলে হায়ৈ বুকুতে হায়ৈ বিন্ধিলে দুঘণ্টা ধৰি বিজি পোৱাৰ পাছত যদি কয় মায়ে মাহীৰ লগত কথা পাতি আছিলো যাম তেতিয়া হলে সপোন দেখা বাদ দিয়া বাবু চানমণি সপোনতে আহিবা দুচকুতে ভাহিবা মৰমেৰে মাতিবা ঐ জান চানমণি জানমণি সপোনতে আহিবা দুচকুতে ভাহিবা মৰমেৰে মাতিবা ঐ জান মইনা তাকে যদি কোৱা না কঢ়াই দিম মই গহনা আৰু যদি লাগে নদিম মোৰে কোমল কলি যা হায়ৈ ঈশ্বৰ এনেকুৱা মৰমে হায়ৈ ঈশ্বৰ পগলা কৰিলে হায়ৈ ঈশ্বৰ এনেকুৱা মৰমে পগলা কৰিলে আজিকালি ল'ৰাহে একোকে নুবুজো মই সিহঁতৰে জনীতে নভৰে মন কোন সখী মালতী প্ৰেমতে দুখনীয়া ভাগি গলে জোৰাৰী বানে কৈ এই সূতাডাল দেখিছে এয়া হৈছে আমাৰ সম্পৰ্ক চিনি গ'ল ইয়াক আকৌ জোৰা লগাম জোৰা লাগিল কিন্তু ইয়াত এটা কাঠি থাকি গ'ল আমাৰ সম্পৰ্কবিলাকো এনেকুৱাই যদি কিবা কাৰণত এবাৰ ছিঙি যায় তাক যিমান চেষ্টা কৰিলেও আগৰ নিচিনা কৰিব নোৱাৰি সেইকাৰণে যিমান পাৰে সম্পৰ্কবিলাক ভালে ৰাখিবলৈ চেষ্টা কৰোঁ চৰাই পোহনীয়া পোৱালি দেখাত ধুনীয়াকৈ ছোৱালী
ঐ শুনা, না মোক বেলেগক লাগে না তোমাতকৈ ধুনীয়া, মোকতো কেৱল তোমাক লাগে।